আৰম্ভ কৰিছে দ্ৰুত সংবাদ কাজিৰ ৰাষ্ট্ৰীয় উদ্যানত গৰহত্যা বুঢ়াপাৰা বনাঞ্চলৰ টুনি কাটি বন শিবিৰৰ চোৰাং চিকাৰে গৰহত্যা কৰি কাটি নিলে খৰ্গ কাজিৰঙাৰ ডিএফঅ অৰুণ বিগনেছে জনালে কথা চোৰাং চিকাৰী সন্ধানত অব্যাহত বন বিভাগৰ অভিযান ধেমাজি আৰক্ষীৰ জালত মহিলা প্ৰবঞ্চক আৰক্ষী হাতে লুটে কৰাক্ত কৰিলে ভুৱা বেংক বিষয়াৰ পৰিচয় দি প্ৰবঞ্চনৰ জাল পতা মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰিলে মহিলাগৰাকীৰ সহযোগী বিটু শইকীয়াক তৰুণ চন্দ্ৰ গগৈ নামৰ লোকজনৰ পৰা প্ৰবঞ্চনাৰে লুটিছিল ধন তেজপুৰৰ মিলনপুৰত নিশা উত্তপ্ত পৰিস্থিতি সেনা জোৱান আৰু এগৰাকী যুৱতীক অপকৰ্ম লিপ্ত থকা অৱস্থাত আটক কৰিছে স্থানীয় ৰাইজে এখন বাহনত মদ্যপান কৰি আছিল দুয়োগৰাকীয়ে ৰাইজে আৰক্ষীক গতালে সেনা আৰু যুৱতীগৰাকীক ৰাছিয়াৰ ৰাজধানী মস্কোত আই এছ আই এছৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদী আক্ৰমণত 60 জন লোক নিহত হোৱাৰ বিপৰীতে আহত হৈছে প্ৰায় 150 লোক ক্ৰকাছ চিটি হলত অনুষ্ঠিত সংগীতানুষ্ঠানত সংঘটিত হৈছে ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণ সংগীতানুষ্ঠানৰ মাজতে 5টাকৈ আই এছ আই এছ সন্ত্ৰাসবাদীয়ে অত্যাধুনিক মাৰণাস্ত্ৰৰে ধ্বংস কৰিছিল ধাৰাষাৰ গুলীবৰ্ষণ আই এছ আই এছৰ 5 সদস্যই স্বপ্ন বেখেৰে আহি প্ৰৱেশ কৰিছিল সংগীতানুষ্ঠানত গুলীচালনাৰ লগতে সন্ত্ৰাসবাদীৰ দলটোৱে সংগীতানুষ্ঠানৰ মাজতে নিক্ষেপ কৰিছিল শক্তিশালী গ্ৰেনেড আমেৰিকাৰ চোৰাংচোৱা সংস্থাই পূৰ্বে ৰাছিয়া সতৰ্ক কৰি দিছিল এনে বৰ্বৰ আক্ৰমণৰ ঘটনা সন্ত্ৰাসবাদী আক্ৰমণ সন্দৰ্ভত 7 মাৰ্চত সতৰ্ক কৰি দিছিল ৰাছিয়াক এই আক্ৰমণৰ আঁৰত আছে ইছলামিক ষ্টেট খুৰাছান মস্কো আক্ৰমণৰ পৰিকল্পনাৰ কথা পূৰ্বেই জানিছিল আমেৰিকাৰ সংস্থাটোৱে মস্কোৰ সন্ত্ৰাসবাদী আক্ৰমণক তীব্ৰ গৰিহণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আই এছ আই এছৰ বৰ্বৰ আক্ৰমণৰ ভুক্তভোগীলৈ সমবেদনা জনালে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে আই এছ আই এছৰ নৰসংহাৰক লৈ টুইটাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইডিৰ কাৰ্যালয়ৰ হাজোতত কেজৰিৱালে কটালে দ্বিতীয়টো নিশা দিল্লীৰ ৰাউজ এভিনিউ আদালতে ইডিক 6 দিনৰ জিম্মা দিলে আবকাৰী নীতি কেলেংকাৰীৰ অভিযুক্ত কেজৰিৱালক 10 দিনৰ জিম্মাত বিচাৰিছিল কেন্দ্ৰীয় বলৎপৎকাৰী সংস্থাটোৱে 28 মাৰ্চৰ দিনৰ 2 বজাত ৰাউজ এভিনিউ আদালতত পুনৰ হাজিৰ কৰোৱা হ'ব আদালতত কেজৰিৱালক 6 দিন ধৰি ইডিৰ জিম্মাৰ কালচোৱাত কেজৰিৱালে প্ৰতিদিনে পত্নী সুনীতা কেজৰিৱালক সাক্ষাৎ কৰিব পাৰিব আধা ঘণ্টাৰ বাবে সাক্ষাৎ কৰিব পাৰিব কেজৰিৱালৰ ব্যক্তিগত সচিব বিভাৱ কুমাৰক অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ সময়ছোৱাতে লোকসভা নিৰ্বাচনৰ বাবে আম আদমী পাৰ্টীয়ে প্ৰকাশ কৰিছে দলৰ ষ্টাৰ কেম্পেইনৰ তালিকা অসমত দলীয় প্ৰাৰ্থীৰ প্ৰচাৰৰ বাবে দলটোৱে প্ৰকাশ কৰিছে 28 জনীয়া ষ্টাৰ কেম্পেইনৰ তালিকাখন তালিকাত আছিল কেজৰিৱালৰ নামো গোৱালপাৰাত হেৰইনসহ আটক এটা সৰবৰাহকাৰী গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ সন্মুখৰ পৰা গ্ৰেপ্তাৰ জুবিন চৌধুৰী নামৰ ড্ৰাগছ পেডলাৰটো দুটা পেডলাৰটোৱে দীৰ্ঘদিন ধৰি গোৱালপাৰা অসামৰিক চিকিৎসালয়ত আৱাস গৃহৰ পৰাই ড্ৰাগছৰ ব্যৱসায় চলাই থকাৰ অভিযোগ ৰাইজৰ গুৱাহাটীৰ আমচিং বনাঞ্চলৰ সেউজীয়া পাহাৰত অব্যাহত আছে অবৈধ খনন বিগত এমাহ ধৰি চলি আছে পাহাৰৰ খনন আমচিং হাইস্কুলৰ নামত সোণাপুৰ ৰাজহ চক্ৰৰ পৰা বিদ্যালয় পৰিচালনা সমিতিয়ে অনুমতি লৈ চলাই আছে পাহাৰ খনন বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যই অবাধে বিক্ৰী কৰিছে ৰঙামাটি ৰঙৰ উৎসৱ ফাকুৱা তথা দৌল উৎসৱলৈ মাজত মাথো কেইটামান দিন বাইহাটা চাৰিআলিতো চলিছে দৌল উৎসৱৰ ব্যাপক প্ৰস্তুতি কমলপুৰৰ দ্বিগুণপাৰ গাঁৱৰ শ্ৰী শ্ৰী জগত ধাতা দৌল মহোৎসৱৰ শতবাৰ্ষিকী 6 লাখ টকাৰ বাজেটেৰে 4 দিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ মংগলদৈ নিত্ৰাংগন সত্ৰীয়া সংগীত বিদ্যালয়ত হোলী গীতৰ কৰ্মশালা কৰ্মশালাত অংশগ্ৰহণ কৰা শতাধিক কণ কণ শিশু ব্যস্ত হৈ পৰিছে হোলী গীতৰ কাখৰাত শিল্পী গৌতম বায়নে হোলী গীতৰ প্ৰশিক্ষণ প্ৰদান কৰিছে কণ কণ শিশুসকলক বাইহাটা চাৰিআলিত চলিছে দৌল উৎসৱৰ ব্যাপক প্ৰস্তুতি কমলপুৰৰ দ্বিগুণপাৰ গাঁৱৰ শ্ৰী শ্ৰী জগত ধাতা দৌল মহোৎসৱৰ শতবাৰ্ষিকী 6 লাখ টকাৰ বাজেটেৰে 4 দিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন থকা অৱস্থাতে ব্যস্ততা বৃদ্ধি পাইছে লোকবাদ্য নিৰ্মাণ কৰা শিল্পীসকলৰ ধেমাজিৰ সুনীল বাদ্য ভাণ্ডাৰত দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ ভিৰ প্ৰতিবছৰে শতাধিক নতুন ঢোল বিক্ৰী কৰাৰ লগতে চাৱনি কৰি দিয়ে শতাধিক ঢোলৰ বিশ্ব মঞ্চত পুনৰ উজলিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এইবাৰ ভূটানৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত হ'ল প্ৰধানমন্ত্ৰী মোদী ভূটানৰ অৰ্ডাৰ অব দ্য ট্ৰাক গায়াপ্পো সন্মান লাভ কৰা প্ৰথমগৰাকী বিদেশী নেতা হ'ল মোদী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভূটান ভ্ৰমণৰ অন্তিমটো দিন দুদিনীয়া বিস্তৃত সূচীৰে ভূটান ভ্ৰমণ প্ৰধানমন্ত্ৰী মোদীৰ শুক্ৰবাৰে অসমৰ চুবুৰীয়া দেশখনত উপস্থিত হৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী উত্তৰৰ পূব ছিকিমত অব্যাহত আছে তুষাৰপাত বিগত দুদিনত ছিকিমৰ বতৰ সলনি হোৱাৰ ফলত ছিকিমৰ উত্তৰ আৰু পূব অঞ্চলসমূহত প্ৰচণ্ড তুষাৰপাত তুষাৰপাতৰ ফলত ভিন্ন প্ৰান্তত স্তব্ধপ্ৰায় হৈ পৰিছে জনজীৱন আৰু যাতায়াত ব্যৱস্থা ব্ৰিটিছ ৰাজপৰিয়ালৰ দুঃসংবাদ কৰ্কট ৰোগত আক্ৰান্ত যুৱৰাণী কেইট মিডলটন কিং চাৰ্লছৰ পিছতে কৰ্কট ৰোগাক্ৰান্ত হৈছিল প্ৰিন্স অফ ৱেলছ উইলিয়ামৰ পতি তথা যুৱৰাণী কেইট মিডলটনৰ এতিয়া প্ৰাথমিক চিকিৎসা চলিছে শুক্ৰবাৰে এক ভিডিঅ' প্ৰকাশ কৰি কথা নিজেই জনালে কেইটে মিছামাৰীত বিজেপিৰ ঘৰে ঘৰে প্ৰচাৰ অভিযান শোণিতপুৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ নামিছে বিজেপি কৰ্মীসকল বিজেপিৰ প্ৰতিটো বুথ সমিতিয়ে ৰূপায়ণ কৰিছে এই কাৰ্যসূচী ধুবুৰীত আজমলৰ পৰাজয়ৰ ভৱিষ্যৎবাণী কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলমৰ ঈদৰ পিছত বদৰুদ্দিন আজমলৰ নিৰ্বাচনী সভাত মানুহ আৰু কমি যাব বুলি দাবী কৰিছে বিধায়কজনে বৃহৎ ভোটত আজমলৰ পৰাজয় দাবী আলমৰ
Punipur Congress of Party, Diva Sopno, Dikise, Kome, Duilak, Putter, Rebosan, Punipur, Bizepi, Prati, Joy, Dabi, Rongapara, Bizepi, Bita, Krishna Komal Tati, Bizepi, Unan or Herazi, Korabli Montebo, Mithakson. Ritonagori Hazu de Kagol, Hindu Musulman, Mazot, a competitive Bantun, Hindu Musulman, Hermal only Luke, Kibata Mosita, Bitron Kor Safter, Kanto Hamogri, Hazur, Ramdiar, Ma, Monoha, Dibir, Hantok, Promut, Besburg, Dikole, competitive, Niderhon. Tamulpur, Kaur Bahat, Oboito, Katfala Milor, Bidute, Bon Vipa, Karwar, Kirpizan, Obizana, Uche, Dutako, Oboito, Katfala Mil, Obizana, Dog, Lakati Mular, Mulaban, Katus of the Korahuse. Numuligor, Hudhonagar, Tankar, Stendor, Ocoton, Tankar, Tokar, Tolor, Kumal, Kurun, Mitu, Akwali Lole, Fizud, Fiduz Ali, and Amorazon Luke, Luko, Zonor, Korhuse, Sirangot, Aroke, Tarkus, Luxonor, Mitote. Dili deserves a kitchen co up Natar Grot, Idirovizan, Ever Apor, Bithak, Gulab Singh, Jadabor, Grot, Idirovizan, so the same. Zagirut of Hunakusi Bonansol and Boyne Hostel meet to Paharopra, Pisolipuri Pot, meet to Havadilole, meet to Gabini, Hatijoni, and Hotanasol deposit high Bonnie Pagolo. Idia Dili will come to Ravin Kizivala, Grepra Krapisote, Homot, Aporuk, Dibro Particular, Bizepic, Dibro Homosna, Madmi Party, Kizivala, Idia, Grepra Krapisote, Hunipur, Lukova, Homosri, Apor Party, Tatarista, Sundinoi, Particular Pokakuri, Homosona, Hokakakuri, Bizepi. Lukova Nibason, Lot of Property to Dollar Party, Homosi, Homosi, Judah, Nibason, Possar, Gosser, Potigraki Party, Wadi Lukova, Homosi Party, Visuli, Kolita, Matu, Hostam, Nibason, Chloe, Brante, Brante, Luce, Nibason, Possar, Homan, Hokoha. বৰপেটা ডিপ বায়নৰ প্ৰাৰ্থিত্বৰ প্ৰতাহৰক লৈ চলি থকা সকলো জল্পনা কল্পনাৰ অৱসান ঘটিছে ডিপ বায়নৰ প্ৰাৰ্থিত্বত মোহৰ লগালে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰে হাই কমাণ্ডে ডিপ বায়নৰ প্ৰাৰ্থিত্ব দিয়াৰ কথা উল্লেখ কৰিছে জাকিৰ হুছেইন সিকদাৰে নিৰ্বাচনী প্ৰচাৰ নামি পৰিছে 3 নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ সিপিআইএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ 77 গৰাকী বুদ্ধিজীৱী তেওঁৰ পক্ষত মাত দিয়া বিষয়টোত আনন্দ প্ৰকাশ কৰিছে মনোৰঞ্জন তালুকদাৰে ইয়াৰ বাবে গৌৰৱৰ বিষয় বুলি উল্লেখ কৰিলে তালুকদাৰে বৰপেটা অগপ প্ৰাৰ্থী ফনিভখন চৌধুৰী তীব্ৰ কটাক্ষ মনোৰঞ্জন তালুকদাৰৰ বিধানসভাৰ কোনো আলোচনাতে দেখা পোৱা নাযায় ফনিভখন চৌধুৰী যদি তেওঁহে কুবাহৰ দোকানতে আহে তেনে লোকসভালৈ যোৱাৰ কোনো প্ৰয়োজন নাই বুলি তীব্ৰ কটাক্ষ তালুকদাৰৰ ডিব্ৰুগড় অগপ কাৰ্যালয়ৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেহব মহন্তৰ দলীয় বৈঠক সভাপতি সম্পাদক বিষয়ববীয়া মণ্ডলৰ বিষয়ববীয়াৰে নিৰ্বাচন সন্দৰ্ভত বৈঠক যুদ্ধকালীন প্ৰস্তুতিৰে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ কোনোৱালক জয় কৰাত তৎপৰতা মিত্ৰৰ অগপৰ গৌৰৱ গগৈক বাদ দি মুখ্যমন্ত্ৰীৰ পকেটত সকলো কংগ্ৰেছী এই অভিযোগ এইউডিএফৰ বিধায়ক করিমুদ্দিনৰ বয় ভূঁয়াৰ ইফালে মন্ত্ৰী পিয়ুষ হাজৰিকাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিধায়ক করিমুদ্দিনৰ বিজেপিক ভোট দিবলৈ সংখ্যালঘু লোকক ভয় ভাবুকি প্ৰদানৰ অভিযোগ পিয়ুষৰ বিৰুদ্ধে নগাঁও লোকসভা সমষ্টিক লৈ যথেষ্ট আশাবাদী বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা জাগিৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত এক দলীয় সভাত উপস্থিত থাকি এই কথা প্ৰকাশ কৰিলে সুৰেশ বৰাই উক্ত দলীয় সভাত উপস্থিত থাকে মন্ত্ৰী পিয়ুষ হাজৰিকাও আনহাতে নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছে যথেষ্ট ভোটৰ ব্যৱধানৰ জয়লাভ কৰিব বুলি ৰকিবুল হুছেইনে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে ৰকিবুল হুছেইনৰ এইবাৰৰ সমীক্ষা বিফল হ'ব বুলি কটাক্ষ সুৰেশ বৰা কংগ্ৰেছৰ ৰবিকান্তিক ৰাজনীতিৰ বিৰুদ্ধে খৰাব সাংসদ অজিত ভূঞা নগাঁৱৰ প্ৰদ্যুত বৰদলৈ সহযোগ কৰিবলৈ কংগ্ৰেছৰ বিধায়কসকলক আহ্বান এনে ৰবিকান্তিক ৰাজনীতিয়ে বিজেপিৰ হাত শক্তিশালী কৰিব কংগ্ৰেছৰ উৰ্ধতা মহলক ইয়াৰ আহ্বান কৰিবলৈ তদন্ত কৰিবলৈ আহ্বান ভূঞাৰ নির্বাচনৰ প্ৰাক মুহূৰ্তত গুৱাহাটী মহানগৰৰ ফ্লাইং স্কোৱাড গঠন গুৱাহাটী সমষ্টিৰ 5 বিধানসভা সমষ্টিত 30টাকৈ ফ্লাইং স্কোৱাড গঠন প্ৰতিটো বিধানসভা সমষ্টিত থাকিব 3টাকৈ ভিডিঅ' সার্ভিলেন্স টিম মহানগৰ 3খন আৰক্ষী জিলাত গঠন কৰা হৈছে ফ্লাইং স্কোৱাড লোকসভা নিৰ্বাচনৰ বাবে পশ্চিম পূব আৰু চেণ্ট্ৰেল আৰক্ষী জিলাত সাজু হৈছে ফ্লাইং স্কোৱাড প্ৰতিখন আৰক্ষী জিলাৰ ডিচিপিৰ নিৰীক্ষণত থাকিব ফ্লাইং স্কোৱাড মুঠ 15টা এছএছটি দল নানাদিশৰ লগতে স্কোৱাডত থাকিব আৰক্ষী লোক লগতে ফ্লাইং স্কোৱাডত থাকিব আবকাৰীৰ আৰক্ষী দল ভিডিঅ'গ্ৰাফাৰ নির্বাচনৰ প্ৰাক্ষণত গুৱাহাটীৰ এতিয়াৰ পৰা ধাৰাবাহিকভাৱে চলিব অভিযান নিৰ্বাচন আয়োগৰ নিৰ্দেশত গঠিত দলে মহানগৰীৰ অবাধে টকা খুৰা মাৰণাস্ত্ৰৰ বিৰুদ্ধে অভিযান চলাব অসমৰ মুছলমানসকলে বিজেপিক ভোট নিদিলেও বিজেপি জিকিব এবাৰ আমাৰ চৰকাৰ হ'ব এই দাবী মৰিগাঁও বিধায়ক ৰমাকান্ত নেউৰীৰ সংখ্যালঘু মহিলাসকলক পদুম ফুলৰ চিহ্নত ভোট দিবলৈ মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত নেউৰীয়ে জনালে আহ্বান পদুফুলত ভোট দিলে শান্তিৰে থাকিবি নহলে দৌৰি ফুৰিব লাগিব বুলিও সংখ্যালঘু মহিলাসকলক ভাষণ প্ৰসংগত উল্লেখ কৰিলে বিধায়ক ৰমাকান্ত দেউৰীয়ে নগৰ পাঘালি পঞ্চায়তত অনুষ্ঠিত বিজেপিৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত এক প্ৰকাৰ সংখ্যালঘু ভোটাৰক সকিয়নি দিলে মৰিগাঁৱৰ বিধায়কগৰাকীয়ে শিৱসাগৰ তপন কুমাৰ গগৈ হৈ বিজেপি মহিলা মৰ্চাৰ নিৰ্বাচনী প্ৰচাৰ শিৱসাগৰ সমষ্টিৰ ৰাইজৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি মহিলা মৰ্চাৰ সদস্য আৰু নেতৃসকলে তেজপুৰত মনোনয়ন পত্ৰ দাখিল শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ বিশ্বনাথ চাৰিআলিৰ ৰাজীৱ ভৱনৰ পৰা কংগ্ৰেছ কৰ্মীসকলক লগত লৈ তেজপুৰত উপস্থিত প্ৰেমলাল গঞ্জু তেজপুৰৰ জয়মতী পথাৰত একত্ৰিত হৈ ৰেলী কৰি উপস্থিত হ'ল শোণিতপুৰৰ উপায়ুক্তৰ কাৰ্যালয়ত
লোকসভা নির্বাচনের পূর্বে কংগ্রেসের অব্যাহত খহনীয়া কংগ্রেস ত্যাগ করে বিজেপিলে পাহাড়ের দুই প্রাক্তন বিধায়ক ক্লেংডং ইন্টি আর সমরজিৎ হাফলংবার গেরুয়া বসন পিঁধিলে প্রাক্তন সাংসদ দ্বিজেন শর্মায় বিজেপি যোগদান করলে আর বহু সংখ্যক নেতা কর্মীয়ে আজি চূড়ান্ত হওয়া নাই লক্ষিমপুর কংগ্রেস প্রার্থীর নাম এআইসিসির তৃতীয়খন প্রার্থী তালিকাতো নোলাল লক্ষিমপুর প্রার্থীর নাম শোণিতপুর কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুয়ে ঢুলীয়া নগরে দাখিল করলে মনোনয়ন পত্র ধুবুরী জাভেদ ইসলামর নির্বাচনী প্রচার নির্বাচনী প্রচার চলায় বদরুদ্দিন আজমলক তীব্র সমালোচনা অগপর প্রার্থী জাভেদ ইসলামর আজমলক কটাক্ষ করে অগপর প্রার্থীজনে কয় আজমলের প্রতি মোহা ভঙ্গ হয়েছে ধুবুরী রাইজর বাজপেয়ী ভবনত বিষাদ যোগদান কার্যসূচী মুখ্যমন্ত্রীর উপস্থিতিত বিজেপি যোগ দিলে দুজনক প্রাক্তন বিধায়ক এজন সাংসদের কংগ্রেস আর ইউডিএফর কেবাজনো নেতায় দক্ষিণ অভয়াপুরী সমষ্টির ইউডিএফর প্রাক্তন বিধায়ক অনন্ত মালুয়ে যোগ দিলে বিজেপি নগাঁও লোকসভা সমষ্টিত কংগ্রেসের মুখ্যমাখা সাবুকধারা জেলা পরিষদের প্রাক্তন সদস্য মনীষা বরদলৈ সহ শতাধিক কংগ্রেসী নেতা কর্মীর বিজেপি যোগদান পঘালী পঞ্চায়েত অনুষ্ঠিত বিজেপির নির্বাচনী প্রচার সভাত অনুষ্ঠিত হয়েছে এই যোগদান পর্ব ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল ধন খরচ করার হিসাব সময় নিদিয়ে সেইজন প্রার্থী নিষিদ্ধ হব পারে তিনি বছরের কারণে এনে ধরনের ঘটনা কিন্তু বিগত সময় পাঞ্জাবত ঘটিছে পুনের খরচর প্রসঙ্গটো লৈ আহো এজন প্রার্থীয়ে খরচ করিব পারে 95 লাখ টাকা কিন্তু সরু রাজ্য হলে সেই প্রার্থীগুলো খরচ করিব পারিব মাত্র 70-75 লাখ টাকা এই টাকা সমূহ খরচ করব লাগবে নির্বাচনী সভাত নির্বাচনী রেলীত নির্বাচনের প্রচারের কারণে যা সামগ্রী প্রয়োজন সেই সামগ্রী ক্রয় করাত বা নির্বাচনের কারণে যরচ হব প্রত্যক্ষ বা পরোক্ষ সেই খরচ 95 লাখ টাকার ভিতরতে করব লাগিব আর এই খরচর একটা পৃথক ব্যাংক একাউন্ট খুলিব লাগিব আর সেই ব্যাংক একাউন্টত প্রতিটি খরচ প্রতিফলিত হব লাগিব তার সমান্তরালক এজন প্রার্থী যেতিয়া এক স্থানের পর আন স্থান যাব নির্বাচনের প্রচারের কামত গাড়িখনত 50,000 টাকাতক অধিক টাকা থাকিব নোৱাৰিব অতি সম্প্রতি একটা ঘটনা ঘটিছিল ডিব্রুগড়ের প্রার্থীজনের গাড়িত 50,000তক অধিক টাকা পোৱা গৈছিল ডিব্রুগড়ের বিশেষ একটা রাজনৈতিক দলের প্রার্থীজনের গাড়িত 50,000তক অধিক টাকা পোৱা গৈছিল আর 50,000তক যেহেতু অধিক টাকা পোৱা গৈছিল সেই টাকা সমূহ জব্দ করা হল প্রশাসনে সেই টাকা সমূহ জব্দ করলে প্রার্থী এজনে কিমান খরচ করেছে সকলবোর নির্বাচন আয়োগে দৃষ্টি রাখে বিশেষ করে জেলা নির্বাচন আয়োগের মুরব্বীগী অর্থাৎ জেলা নির্বাচন আয়ুক্তগীক ক্ষমতা দিয়া হয় যাতে প্রার্থীসমূহে কিমান খরচ করে সেই সমূহ চাই থাকে বা মনিটর করে থাকে লোকসভা নির্বাচনের পূর্বে কংগ্রেসত অব্যাহত খহনীয়া জোয়ার এবার কংগ্রেস দল ত্যাগ করলে প্রাক্তন বিধায়ক সমরজিৎ হাফলংবারে সভাপতি ভূপেন বরালৈ পত্র প্রেরণ করে প্রাথমিক সদস্য পদ ত্যাগ হাফলংবারর নির্বাচনের প্রাক মুহূর্তত হাফলংবারের পদত্যাগে ক্ষতি করব কংগ্রেস দলের শোণিতপুর কংগ্রেস প্রার্থী প্রেমলাল গুঞ্জুর মনোনয়ন পত্র দাখিল শুক্রবার তেজপুরের ঐতিহাসিক জয়মতী পথারপর কেবা সহস্রাধিক সমর্থকক লগত লৈ কংগ্রেস প্রার্থীগুলি শোণিতপুর জেলা আয়ুক্ত কার্যালয় দাখিল করলে মনোনয়ন পত্র 14খন আসনেই লাভ করব বিজেপি মিত্রজোটে ধেমাজিতে ঘোষণা করেছে অগপ সভাপতি অতুল বরাই আনকি ধুবুরীতো অগপর প্রার্থী জাভেদ ইসলাম জয়ী হব বলে ঘোষণা অতুল বরার বরপেটার অগপর প্রার্থী ফণীভূষণ চৌধুরী জিকিব বলেও নিশ্চিত অতুল বরা কোকরাঝারতো UPPL প্রার্থী জয়ী হব বলে ঘোষণা অগপ সভাপতির ধেমাজি জেলা অগপ কার্যালয় সভার কার্যকরী সভাপতি কেশব মহন্তকে ধরে বহুকেইজন শীর্ষ নেতার উপস্থিতিত শাসকীয় মিত্রজোটর প্রার্থীগুলির প্রার্থীর জয়গান গালে অতুল বরায় শুক্রবার টিংখাঙত কেবিনেট মন্ত্রী বিমল বরাই মুকলি করলে ভারতীয় জনতা পার্টির নির্বাচনী কার্যালয় এবার নির্বাচন কেবল কংগ্রেস দলের বিরুদ্ধে ভারতীয় জনতা পার্টির যুঁজ বলে মন্তব্য মন্ত্রী বিমল বরা প্রথম কোকরাঝার লোকসভা সমষ্টিটো ADA-র সমর্থিত তথা UPPL দলের দ্বারা প্রক্ষেপিত প্রার্থী জয়ন্ত বসুমতারী আরম্ভ করেছে নির্বাচনী প্রচার কোকরাঝার লোকসভা সমষ্টির অন্তর্গত বাক্সা বিধানসভা সমষ্টির কেবাটাও স্থানত প্রার্থীগুলির প্রচার চলায় ট্রেক্টরের ছবিত ভোট দিবলৈ আহ্বান জানায় গণসুরক্ষা পার্টির আর 10জন প্রার্থীর নাম ঘোষণা অরুণাচল উত্তর প্রদেশত দিছে প্রার্থিত্ব ইয়ার পূর্বে 6জন প্রার্থীর নাম ঘোষণা করেছিল গণসুরক্ষা পার্টি এই কথা ঘোষণা করেছে দলটির মুরব্বী তথা সাংসদ নবশরণীয়ায় হিরেন গুহাই আর অজিত কুমার ভূঞা মূর বাবে যদি ফোন করেছে তেন্তে সেয়া মূর আশীর্বাদ দ্বিজেন শর্মাক এনকাউন্টার দিয়ে এই মন্তব্য গুয়াহাটির কংগ্রেস প্রার্থী মীরা বরঠাকুর ডক্টর হিরেন গুহাই আর অজিত ভূঞার পরামর্শত মীরা বরঠাকুরের টিকট পাওয়া বলে অভিযোগ আনিছে টিকট বঞ্চিত দ্বিজেন শর্মায়
Hong Kyu Batorai, Tinsuka Jila Congress, Mopana, Luigi Gokur, Kahotio, Hul, Practon Congressi, Bidhak, Razu Sahu, and Druga Pumis, Nibruk or Homosi, Bidhokor, Pratikuraki, Hankon, Sapejika, Potabo, Hokoluke, Potito Haraban, Practon Hankon, no, Pomons in Katuar. অসমতে পৰিষদৰ পৰা পৰটিয়া কৰি বৰপেটা দুলু আহমেদে চলাইছে নিৰ্বাচনী প্ৰচাৰ। শুকুৰবাৰে বৰপেটাত উপস্থিত হৈ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী দুলু আহমেদে ভোটাৰ ৰাইজক জাহাজৰ জিনাত ভোট দিবলৈ আহ্বান জনাইছে। এছিয়া সুকন্যা বৰাৰ নতুন বিপদ এবাৰ ইডিএ সুকন্যা বৰাৰ বিৰুদ্ধে ৰুজু কৰিব গুছৰ। আই বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে ৰুজু হ'ব গুছৰ। সিএম ভিজিলেন্সে দাখিল কৰিছে অভিযোগনামা। বয়ংগৰ লেংটি সিঙা দুই পৰা আঢ়ৈ কোটি টকাৰ বিত্তীয় অনিয়ম ষ্টেট বেংক অফ ইণ্ডিয়াৰ চিএছপিৰ পৰিচালকে ধন লুটাৰ অভিযোগ গ্ৰাহকৰ। CSP পৰিচালক হানিফ আলিয়া গ্ৰাহকৰ ধন আত্মসাত কৰাৰ অভিযোগ উঠিছে। অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ পিছতে দিল্লী বিধানসভাৰ অধিৱেশন বাতিল 22 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছে বিধানসভাৰ অধিৱেশন 27 মাৰ্চলৈ পিছুৱাই দিয়া হৈছে বিধানসভাৰ অধিৱেশন। অসমৰ আইএছআইএছৰ ভয়ংকৰ নেটৱৰ্কৰ তথ্য আহিছে পোহৰলৈ। অসমৰ বহু শিক্ষিত যুৱকক টাৰ্গেট কৰিছে আইএছআইএছে। আইএছআইএছৰ প্ৰতি দুৰ্বলতা থকা যুৱকক অভিযুক্ত কৰিবলৈ এটা মিছন লৈ অসমলৈ আহিছিল অসম আৰক্ষীক গ্ৰেপ্তাৰ কৰা হৰিশ ফাৰুকী আৰু অনুৰাগ সিং। অসম তথা উত্তৰ পূৰ্বাঞ্চলত আইএছআইএছৰ শক্তি বৃদ্ধিৰ বাবে দায়িত্ব পাইছিল হৰিশ আৰু অনুৰাগে। যি দায়িত্ব কাৰ্যকৰী কৰিবলৈ আহি এছটিএফৰ হাতত গ্ৰেপ্তাৰ হ'ল দুই সন্ত্ৰাসবাদী। কিন্তু ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল দুই সন্ত্ৰাসবাদীক তাক লৈ ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ অসম আৰক্ষীয়ে সমানে তদন্ত কৰি আছে। দুই সন্ত্ৰাসবাদীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ থকা ৰাজ্যসমূহৰ নিৰাপত্তা সংস্থা আৰু আৰক্ষীয়েও জিম্মাত ল'ব দুই সন্ত্ৰাসবাদীক। মহাৰাষ্ট্ৰ, দিল্লী, উত্তৰ প্ৰদেশত দুই আইএছআইএছ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় আইএছআইএছৰ প্ৰতি আকৰ্ষিত বহু উচ্চ শিক্ষিত যুৱক। অক্টোবৰত নিয়াই গ্ৰেপ্তাৰ কৰিছিল শ্বাহনৱাজ নামৰ এটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক। নৱেম্বৰত পুনৰ এটিএছে গ্ৰেপ্তাৰ কৰিছে ৱাজিহুদ্দিন নামৰ এটা সন্ত্ৰাসবাদীক। গ্ৰেপ্তাৰ হোৱা প্ৰত্যেকটো সন্ত্ৰাসবাদী আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ। ছচিয়েল মিডিয়াত পত্নীৰ গোপন ফটো ভাইৰেল উদণ্ড স্বামীৰ। স্বামী টকাৰ বিনিময়ত পত্নীৰ ফটো অন্য যুৱকলৈ প্ৰেৰণৰ ভয়ংকৰ অভিযোগ পত্নীৰ। ফেচবুক ইনষ্টাগ্ৰামত সকলো ফটো ভাইৰেল কৰাৰ অভিযুক্ত শিৱসাগৰ যুৱক ৰিকু আলিৰ বিৰুদ্ধে। স্বামীৰ বিৰুদ্ধে শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ অভিযোগ মহিলাগৰাকীৰ। মহিলাগৰাকীৰ যুৱতীগৰাকীক প্ৰথমে প্ৰেম আৰু তাৰপিছত বিয়া কৰাই যুৱকজনে প্ৰায় 15 লাখ টকা আত্মসাত কৰাৰ অভিযোগ। অভিযুক্ত ৰিকু আলিৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল। ভুক্তভোগী পত্নীৰ বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত ৰিকু আলি খান। মণিপুৰত পুনৰ কংগ্ৰেছ প্ৰাৰ্থীৰ জনসভাত দুৰ্বৃত্তৰ গুলীচালনা। প্ৰাক্তন বিধায়ক আলফ্ৰেড কান্নাগাম আৰ্থুৰৰ সভাত গুলীচালনা। মণিপুৰৰ আউটাৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আৰ্থুৰ। ধুবুৰী পানবাৰীত যাত্ৰীবাহী বাছত অঘটন। ধুবুৰী অভিমুখী ৰাহুল নামৰ বাছখনত গুলীচালনা। গুলীবিদ্ধ বাছখনৰ এজন যাত্ৰী। বাছখনে পানবাৰীত উপস্থিত হোৱাৰ লগে লগে হঠাৎ সন্দেহজনক বন্দুকৰ গুলী আহি বাছৰ গ্লাছ ভাঙি আহত হয় যাত্ৰীগৰাকী। ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। মহানগৰীৰ লাজগীতত অচিনাক্ত মৃতদেহ উদ্ধাৰ। এটা পৰিত্যক্ত গৃহত উদ্ধাৰ কৰা হয় মৃতদেহটো। দিছপুৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। এপৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয়। ৰহাৰ মণিপুৰ টোপত এগৰাকী অচিনাক্ত কিশোৰীৰ মৃতদেহ উদ্ধাৰ। মণিপুৰ টোপৰ এখন তামোল বাগানত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। বিগত 3-4 দিন ধৰি মৃতদেহটো পৰি থকাৰ সন্দেহ। আৰক্ষীৰ বৰ্তমানলৈ জানিব পৰা হোৱা নাই মৃত্যুৰ কাৰণ। কলিয়াপৰা বান্দৰডুবিত এখন মালবাহী ট্ৰাক হাইজেক কৰি চালকক হত্যা। মেঘালয়ৰ পৰা চামগুৰিলৈ গৈ থকা চিমেণ্ট পৰিবাহী ট্ৰাকখনৰ বাকচত উদ্ধাৰ কৰা হৈছে চালকৰ মৃতদেহ। ট্ৰাকখন হাইজেক কৰা বুলি অভিযুক্ত ৰাজু নাথক আটক। মৰিয়নীত জব্দ বৃহৎ পৰিমাণৰ নগদ ধন। ফ্লাইং স্কোৱাডে মৰিয়নীৰ এন এছ টি তিনিআলিত এখন ইক' বাহনৰ পৰা দুজন লোকসহ 27 লাখ টকা জব্দ কৰিছে। নিৰ্বাচনলৈ মাজত মাথো কিছুদিন বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নীলৈ সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ধনখিনি। জাগিৰোড ৰেল ষ্টেচনত 1 কোটি টকাৰ হেৰইনসহ 3টাকৈ সৰবৰাহকাৰীক আটক। মুছাদ্দিৰ আলী, আলাউদ্দিন আৰু আতাবুৰ ৰহমান নামৰ 3 সৰবৰাহকাৰীক আটক। ৰেলযোগে হেৰইনখিনি জাগিৰোডৰ পৰা কেৰেলালৈ সৰবৰাহৰ চেষ্টা চলাইছিল। এখন অল্ট' বাহনেৰে জাগিৰোড ৰেল ষ্টেচনলৈ আনিছিল হেৰইনখিনি। বোকাজাৰৰ খটখটিত হেৰইনসহ আৰক্ষীৰ জালত পৰিছে এটা ড্ৰাগছ সৰবৰাহকাৰী। এখন বিলাসী বাহনৰ পৰা 26 টাকৈ প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ কৰা হৈছে 294.64 গ্ৰাম হেৰইন। আৰক্ষীৰ জালত পৰিছে ডিমাপুৰ নিউলেণ্ডৰ ঘোকা ভি চিচি নামৰ এটা সৰবৰাহকাৰী। জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য 7 লাখ টকা। হাজোত এইবাৰ মহিলা চুৰণীৰ দৰে সন্ত্ৰাস। হাজোৰ পাখা মেলাস্থিত পাঠক চিল্কালয় নামৰ এখন কাপোৰৰ দোকানত এজন মহিলা চুৰণীয়ে চুৰ কৰিলে কেইবা হাজাৰ মূল্যৰ কাপোৰৰ কাপোৰ। চিচি কেমেৰাত বন্দী সমগ্ৰ দৃশ্য। হোজাই মুৰাঝাৰৰ দেৱস্থানত বন বিভাগৰ অভিযান। দবকাৰ যমুনা ভেলী ৰেঞ্জৰ বনকৰ্মীৰ অভিযানত জব্দ কৰা হৈছে দুখনকৈ GSB ভৰ্তি ডাম্পাৰ। জব্দ কৰা ডাম্পাৰ দুখনত চালনবিহীনভাৱে বনজ সম্পদসমূহ সৰবৰাহ কৰা হৈছিল। মহানগৰী বিৰুবাৰীৰ পৰা সন্ধানহীন এজন কিশোৰ। অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰজন 16 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে পংকজ কুমাৰ শৰ্মা। নিৰুদেহ সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল পৰিয়ালৰ।
এজন অস্ত্রধারী যুবকক দুগৰাকী মহিলাই সুধালে উত্তম মধ্যম দিন দুপৰতে ঘৰত উৎপাত চলাই হাতত মাৰণাস্ত্ৰ লৈ অহা দুবিতাটোক দুগৰাকী মহিলাই বেয়াকৈ প্ৰহাৰ কৰি খেদি পঠোৱাৰ দৃশ্য বন্দী হল কেমেৰাত এই ঘটনা ঘটিছিল হায়দৰাবাদৰ বেউ পেটৰ পাইগা কলনীত ভূমাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে অভিযান চলাইছে গড় চুক আৰক্ষীৰ অভিযানৰ 12জন লোকক গ্ৰেপ্তাৰ বৃহস্পতিবাৰ নিশা পামহিৰ পৰা গড় চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 12জন মাটিৰ দালালক মাটিৰ দালগৰাকী সুৰেশ গোৱেলৰ এজাহাৰৰ আধাৰত গড় চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লোককেইজনক বৰপেটা ৰোডৰ অবৈধ লটাৰীৰ বিৰুদ্ধে চলিল অভিযান আৰক্ষীয়ে হাতেলতে ধৰিলে দুই অভিযুক্তক বৰপেটা ৰোডৰ চন্দনপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিশ্বজিৎ দেইনাম আৰু কুনাৰাম দৈমাৰীক দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিছে মোবাইলৰ লগতে বহু আপত্তিজনক সামগ্ৰী জোনাৰ অসম অৰুণাচল সীমান্ত আবৰ লিকু গাঁৱৰ একেটা পৰিয়ালৰ চাৰিজনক লোক নিৰুদ্দেশ হৈছে ন দিন ধৰি নিৰুদ্দেশ হৈ আছে লোকেইজন 14 মাৰ্চত বেংকলৈ যোৱাৰ পিছৰ পৰা নিৰুদ্দেশ হৈ আছে লোকেইজন ভুক্তভোগী পৰিয়ালটোৱে ঘটনা সন্দৰ্ভত অৰুণাচলৰ ৰুকচিন থানাত এজাহাৰ দাখিল কৰিছে মংগলদৈ চহৰৰ মাজবজে থকা এখন কাপোৰৰ দোকানৰ চুৰিকাণ্ডত তিনিগৰাকী মহিলা দোকানখনত কাপোৰ কিনাৰ চলেৰে সংঘটিত কৰিছে চুৰিকাণ্ড চিচি কেমেৰাত ধৰা পৰিছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য পিছত এই চুৰিকাণ্ডত জড়িত এগৰাকী মহিলাক আৰক্ষীয়ে আটক কৰিছে সামগ্ৰী সন্ত্ৰাস চলাইছে এখন বগা ৰঙৰ বাহনে গৃহস্থৰ চোতালৰ পৰাই বাহনখনত গৰু ছাগলী লৈ উদ্ধাৰ হোৱাৰ অভিযোগ সামগ্ৰীৰ ৰাইজৰ শেহতীয়াকৈ বাহনত গৰু ছাগলী চুৰি কৰি নিয়াৰ সমগ্ৰ দৃশ্য বন্দী হৈছে চিচি কেমেৰাত যাক লৈ সন্ত্ৰাসিত হৈ পৰিছে সামগ্ৰীবাসী শিক্ষাবিদ সাহিত্যিক খগেন ডেকাৰ বিয়োগ বাৰ্ধক্যজনিত কাৰণতে 80 বছৰত শেষ নিশ্বাস ত্যাগ কৰিছে খগেন ডেকাই চামতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক খগেন ডেকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত অনুষ্ঠিত হ'বলগীয়া জিলাসমূহত বাতিল হোলীৰ বন্ধ 26 মাৰ্চত স্থানীয় বন্ধৰ দিন হিচাপে ঘোষণা নকৰিবলৈ দিছপুৰৰ নিৰ্দেশনা জিলা আয়ুক্তসকলক দিয়া হৈছে নিৰ্দেশনা স্থানীয় বন্ধ ঘোষণা কৰিলে মনোনয়ন পত্ৰ দাখিল পৰ্বত সমস্যা হ'ব চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক নিম্নমানৰ ইউনিফৰ্ম যোগান ধৰা ভেণ্ডৰসমূহৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য শিক্ষা বিভাগ ইউনিফৰ্মৰ গুণগত মানদণ্ড চি কেটেগৰী হলেই ভেণ্ডৰক শাস্তি বিহিব চৰকাৰে কলিয়াবৰ শিক্ষা সংমণ্ডলৰ নিৰ্দেশ মৰ্মে কলিয়াবৰ মহাবিদ্যালয়ৰ গৱেষণাগাৰত পৰীক্ষা কৰি থকা হৈছে ইউনিফৰ্ম লক্ষীমপুৰৰ কণা নদীত দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাহন দুৰ্ঘটনাত মৃত্যু হৈছে স্বৰাজ শংকৰ গগৈ নামৰ এজন লোক স্বৰাজ শংকৰ গগৈ লক্ষীমপুৰ জিলাৰ আচুৰ সাধাৰণ সম্পাদক লক্ষীমপুৰৰ পৰা ঢকুৱাখানালৈ গৈ থকা অৱস্থাতেই দুৰ্ঘটনাত পতিত হ'ল বাহনখন ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখানালৈ গৈ আছিল স্বৰাজ শংকৰ গগৈ জাৰ্মানীৰ যুৱকৰ মুখত মোদীৰ শ্লোগান দুধনৈৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত দেখা গ'ল এই দৃশ্য অসম ভ্ৰমণলৈ অহা জাৰ্মানীৰ টিলিয়াই দুধনৈৰ বিজেপি নেতা কৰ্মীৰে মিলি দিলে মোদীৰ ধ্বনি বিদেশী যুৱকৰ মুখত ভাৰতীয় প্ৰধানমন্ত্ৰীৰ শ্লোগান শুনি উৎফুল্লিত হৈ পৰে বিজেপি নেতাকৰ্মীসকল জনগোষ্ঠীয় লোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰতিগৰাকী নিৰ্বাচিত জনপ্ৰতিনিধিয়ে আওকণীয়া মনোভাৱ পোষণ কৰিছে পুনৰবাৰ যাতে তেনে প্ৰতিনিধি নিৰ্বাচিত নহয় তাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশ্বনাথ জিলা আটছা আৰু উৰিয়া যুৱ ছাত্ৰ পৰিষদে 2024ৰ নিৰ্বাচনত বিবেক ভোট দিবলৈ আহ্বান সংগঠনকেইটাৰ মৰিয়নীয়ে ছয়কটা চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি অসম চাহ নিগমৰ অধীনৰ বাগিচাৰ কৰ্তৃপক্ষ শ্ৰমিকক বছৰ বছৰ ধৰি কৰি অহা প্ৰতাৰণাৰ বিৰুদ্ধে প্ৰতিবাদ অসম চাহ জনজাতি ছাত্ৰ সন্থা অসম চাহ জনজাতি মহিলা সমিতিৰ উদ্যোগত বাগিচাৰ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ ডিব্ৰুগড় বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে ৰাজ্যিক নেতৃত্বই সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদত আপ নেতা ৰাজেশ শৰ্মা ৰাহুল পানৱাৰ ভৱেন চৌধুৰী আৰু ডিব্ৰুগড় সমষ্টিৰ আপ প্ৰাৰ্থী মনোজ ধানোৱাৰ অংশগ্ৰহণ অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে শিৱসাগৰতো ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ ৰাইজৰ দলৰ কেজৰিৱালক মুক্তি নিদিয়ালৈকে ৰাইজৰ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যোৱাৰ হুংকা মংগলীতো আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে দৰং জিলা আপৰ কৰ্মকৰ্তাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ কেজৰিৱালক গ্ৰেপ্তাৰ সন্দৰ্ভত আপ অসমৰ সভাপতি ভৱেন চৌধুৰীৰ প্ৰতিক্ৰিয়া কেজৰিৱালক গ্ৰেপ্তাৰ পিছতে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকৰ ঘৰতে এগৰাকী অৰবিন্দ কেজৰিৱালৰ জন্ম হৈছে আৰু সেই অৰবিন্দ কেজৰিৱালে শেষত দেশৰ বাঘজুৰি হাতত ল'ব বুলি মন্তব্য কৰিছে আপ সভাপতিগৰাকী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ প্ৰতিক্ৰিয়া অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক গণতন্ত্ৰৰ বাবে অশুভ বাৰ্তা কালিৰ দিনটো গণতন্ত্ৰৰ বাবে ক'লা দিন বুলি উল্লেখ কৰিছে অখিল গগৈ বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনী জিলাৰ সুপৌলত নিৰ্মাণ কৰা হৈছে দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বকৰ আৰু সুপৌলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটি খহি পৰে দলংখনৰ কাম চলি থকাৰ সময়তে এই ঘটনা দুৰ্ঘটনাৰ সময়ত নিৰ্মাণৰত অৱস্থাত খহি পৰা দলংখনত কাম কৰি থকা কেইবাজনো শ্ৰমিক আহত হয় লগতে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান দলংখন নিৰ্মাণৰ দায়িত্ব থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে গাফিলতিৰ অভিযোগ আৰু ইয়াৰ লগতে সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ